আপোনালোকক দেখাবলগীয়া নিপজ্যোতি পাটৰ ঘৰ আহি পালোঁ। আপোনালোকক দেখাম তেওঁ মানে অতি কম বয়সতে এটা সৃষ্টিমূলক শিশুৰ মন এটা লৈ তেওঁ জন্মগ্ৰহণ কৰিছে। তেওঁ আজি ঘৰ আৰু পৰিয়াল বৰ্গ আৰু তেওঁ কি কি সুপ্ত প্ৰতিভা তেওঁ সৃষ্টিশীল মনোভাৱেৰে যিবিলাক যিবিলাক তেওঁ নিজে হাতেৰে বনাইছে সেইবোৰ আপোনালোকক আজি দেখুৱাম। ভিডিঅ'টো মানে শেষলৈ চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিব আৰু লগতে অল অপশ্যনটো প্ৰেছ কৰি ৰাখিব, তেতিয়াহে মই দিয়া যিকোনো ভিডিঅ' আপোনাৰ কাষত পোনপ্ৰথমে যাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, প্ৰথমে মই আপোনালোকক চিনাকি কৰি দিব ওলাইছোঁ। শিশু এটা কণ শিশু প্ৰায় 8 বছৰমান হৈছে ন, তোমাৰ বয়স কিমান হৈছে? তেওঁ কোৱা মতে তেওঁ বয়স 9 বছৰ। এই 9 বছৰ বয়সতেই তেওঁ এটি মানে বহুত ভাবিব নোৱাৰা এটা সৃষ্টিশীল মনোভাৱ তেওঁ লুকাই আছে। তেওঁ এই সৰস্বতী মূৰ্তিটো তেওঁ নিজে হাতেৰে বনাইছে। আপোনালোকে নেদেখিলে বিশ্বাস কৰিব নোৱাৰিব, কাৰণ ময়োতো নোৱাৰোঁ। এইটো আপোনালোকে কি সুন্দৰ লাগিছে আৰু কি সুন্দৰকৈ তেওঁ এই সৰস্বতী মূৰ্তিটো বনাইছে, আপোনালোকে এবাৰ চাই লওক। আৰু তেওঁ শিশুটিৰ মুখেৰে আমি তেওঁ কেনেকৈনো এইটো বনালে আৰু ক'ৰ পৰানো অনুপ্ৰেৰণা পালে, প্ৰথমে তেওঁ ক'ব যে তেওঁ নামটো ক'ব আৰু তেওঁ পৰিচয় দেউতাৰ নাম ক'ব আৰু ঠাইখন কোন ঠাই, এইখিনি আমি দৰ্শকে জানিব বিচাৰিব। তুমি কি ক'বা? তোমাৰ পৰিচয় নমস্কাৰ, মোৰ নাম শ্ৰী, তোমাৰ দেউতাৰ নাম কোৱা? শ্ৰী তুমি যে ইমান সুন্দৰকৈ এই প্ৰতিমাটি মানে তুমি হাতেৰে গঢ়িলা, কাৰ পৰা অনুপ্ৰেৰণা পাইছিলা নেকি? পাইছিলোঁ। কোনে তোমাক কোনে অনুপ্ৰাণিত কৰিলে কথাখিনি অলপ কৈ দিয়াচোন। পাপাই কৈছিলে আৰু তাৰ লগতে মই বনাইছিলোঁ। মানে পাপাই অলপ সহযোগ কৰি দিছিলে আৰু ন? আচ্ছা, কিমান দিনমান প্ৰয়োজন হৈছিলে তোমাক? কিমান দিনমান, কিমান দিন লাগিলে তেতিয়া দৰ্শকে বুজি পাব যায় কিমান দিন লাগিলে? তো কিবা সুধিব ন? প্ৰায় এমাহ দুমাহ এসপ্তাহ, এমাহ দুমাহমান হ'ল। চাওকচোন দৰ্শকসকল, তেওঁ একমাহ দুমাহৰ ভিতৰত দেউতাকৰ পৰা অনুপ্ৰাণিত পায় এই কণ শিশুটিয়ে প্ৰায় 9 বছৰমানে হৈছে এতিয়া। আমি তেওঁক আপোনালোকে চালে দেখিছেই কি সুন্দৰকৈ সৰস্বতী প্ৰতিমা বনাইছে, কি সুন্দৰকৈ ৰং দিছে, আপোনালোকে নিজে প্ৰত্যক্ষ কৰিছেই। আৰু পিছত আৰু তেওঁ কিছুমান মানে হাতে গঢ়া কিছুমান বস্তু আছে, আমি পিছত দেখাম। আৰু আপোনালোকে নিজে গম পাইছেই কিমান সুন্দৰ প্ৰতিভা তেওঁ হাতত, যাদু আছে বুলি ক'ব লাগিব, তেওঁ হাতত যাদু আছে। পৰ্ট্ৰেটটো ভাল হৈছে, কি সুন্দৰকৈ এইটো সুন্দৰকৈ বনাইছে আৰু মুখখনো কিন্তু আৰ্টিষ্ট কৰি দিছে। সঁচাই মানে একদম সুন্দৰ, ভাবিব নোৱাৰা যিটো আমি জ্যেষ্ঠ ব্যক্তিও আমি কৰিব নোৱাৰো এইটো কাম। কালাৰ ইউজ কৰা হৈছে, অইল কালাৰ, গোল্ডেন ব্ৰাছ ব্ৰাছ আৰু এই কালাৰবিলাক সুন্দৰকৈ মেটচিং কৰি তেওঁ সুন্দৰকৈ আঁকিছে, আগবাঢ় কৰি দিছে। সঁচাই সুন্দৰ লাগিছে। তেওঁৰ কাৰণে প্লিজ আপুনি যদি মোৰ ভিডিঅ'টো চাইছে তেতিয়াহ'লে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিব। আৰু নতুন নতুন ভিডিঅ'বোৰ পাবৰ কাৰণে মোৰ অলপ নটিফিকেশ্যনত মানে নটিফিকেশ্যন পাবৰ কাৰণে অল অপশ্যনটো প্ৰেছ কৰি ৰাখিব, তেতিয়াহে মই দিয়া ভিডিঅ'বোৰ আপুনি পোনপ্ৰথমে পাব। আৰু এই বাচ্চাটোৰ কাৰণে এটা লাইক দিব কিন্তু দেই, একে বিগ লাইক। আৰু পিছত মই দেখুৱাই আছোঁ আৰু তেওঁ যি যিবিলাক মানে তেওঁ হাতে গঢ়িছে এইবোৰ মই আপোনালোকক ইয়াৰ পিছতে দেখাম, চাই থাকিব ভিডিঅ'টো শেষলৈ। বন্ধু বান্ধৱীসকল, এয়া চাওক, দেখা আপোনালোকে নিজ মুখে নিজ চকুৰে চকুৰে দেখা পাইছেনে? দেখিছে কি সুন্দৰকৈ একদম সিংহ না বা এইটো সিংহ কি সুন্দৰকৈ তেওঁ মানে
মূর্তি মাটির মূর্তি কি সুন্দর ইয়ার পিছত আর রং করলে কি সুন্দর লাগবে সচাই আচরিত ভাইজি এই তাৰমানে বনাওঁতে ফাৰ্ষ্টে তুমি আকৃতিটো কেনেকুৱাকে দিলা যে জন্তু আকৃতি দিলা নে তাৰমানে জন্তু বনাম বুলিয়ে তুমি ভাবা নে তাৰমানে কেনেকে বনাওঁ বন্ধু-বান্ধৱীসকল তেওঁ নিজ মুখেৰে আপোনালোকে শুনা পালেই আৰু আপোনালোকে দেখা পাই আছে সুন্দৰকৈ এইটো সিংহই সিংহ আঁকি বনাইছে ন সিংহ বা বঢ়িয়া চকুটো কি সুন্দৰ লাগিছে আৰু এইবোৰ তেওঁ বনাইছে এইবিলাক দেখা পাইছে আপোনালোকে ইয়াৰ বোকা এইবিলাক সুন্দৰকৈ আঁকি আছে তাৰ নিপজুকি ঘৰ হ'ল মৰিগাঁও জিলাৰ মানিপুৰ গাঁৱৰ এখন পিছপৰা অঞ্চলত বাস কৰা শিশু তেওঁৰ দেউতাকৰ নাম হৈছে চিতেশ্বৰ পাটৰ তোমাৰ কণ্টেক্ট নাম্বাৰটো মনত আছে নেকি বাৰু ডেছক্ৰিপশ্যন লিংকত মই নাম্বাৰটো দি দিম আপোনালোকে কিবা কোনোবাই কিবা প্ৰশ্ন কৰিব বিচাৰিলে তেওঁ পোনপটীয়াভাৱে আপোনালোকে সুধিব পাৰিব আৰু তেওঁক আহি ঘৰত আহিও যোগাযোগ কৰিও আপোনালোকে চাব পাৰিব তেওঁ যি সৃষ্টিশীল মনোভাৱ সৃষ্টিৰ যি প্ৰতিভা লুকাই থকা প্ৰতিভা তেওঁ সঁচাই মানে আচৰিত মানিবলগীয়া এই তেওঁ দ্বিতীয় শ্ৰেণীত পঢ়ি আছে দ্বিতীয় শ্ৰেণী পাবগৈ আৰু প্ৰায় 9 বছৰমান হৈছে এই 9 বছৰ বয়সতেই এই শিশুটিৰ 8 বছৰ হৈছে সৃষ্টিশীল যি প্ৰতিভা এই প্ৰতিভা লুকাই আছে সঁচাই আচৰিত মানিবলগীয়া আপোনালোকক মই তেওঁক চিনাকি কৰি দিলোঁ আপোনালোকৰ যদি তেওঁৰ সৈতে যোগাযোগ কৰিব বিচাৰে তেতিয়াহ'লে তেখেতৰ মোবাইল নাম্বাৰটো মই দি দিম আৰু আপোনালোকে যোগাযোগ কৰিব পাৰিব তেওঁৰ কাৰণে এটা বিগ লাইক চাব দিয়ে কিন্তু মোবাইল একদম ভাঙি যোৱাকে টিপিনি দিব নমস্কাৰ এজন বুলি ভাবিছা এইটো ভালুক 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 হ'ব ভালুক হ'বগৈ এইটো চাওক আমি যেতিয়া এইটো ভালুক একে হৈ যাব তেতিয়া আকৌ এবাৰ আমি ইয়াত আহি পেলাই আকৌ দেখুৱাই দিম আৰু এইজন তাৰমানে সৰু ল'ৰাই আৰু বহুত মূৰ্তি বনাইছে বহুত নহয় 3টা মূৰ্তি বনাইছে 3টা 4টা 64জনী হ'ল এইটো বনালে গড় দেখিব পাইছে গড়টো ভাল লাগিছে কালাৰ চালাৰ কোৱাৰ পিছত আৰু ভাল লাগিব তাৰপিছত তাৰপিছতে এটা হাতী হাতী আৰু হাতী পাছত এইটো কি বনালা অ' ভাইটি এইটো কি বনালা চিনি বনাই এইটো এটা অলপ সিংহ সিংহ বনাইছে লকডাউনত বহুত হলে হয় ইমান দিন হয় ভালকে নালাগিবা বেছি গণেশ।